শক্তিশালী জীৱনৰ বাবে চাণক্যৰ চাৰিটা মহান বাণী। আচাৰ্য চাণক্য আছিল এগৰাকী প্ৰাচীন ভাৰতীয় গুৰু, দাৰ্শনিক আৰু ৰাজ উপদেষ্টা। তেওঁ প্ৰাচীন তক্ষশিলা বিশ্ববিদ্যালয়ৰ অৰ্থনীতি আৰু ৰাষ্ট্ৰনীতিৰ অধ্যাপক আছিল। আচাৰ্য চাণক্যই কৈছে যে জীৱনত সফলতা বা লক্ষ্যপ্ৰাপ্তিৰ বাবে কঠোৰ পৰিশ্ৰম কৰিব লাগে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি গোটেই জীৱন কামেই কৰি যাব। গাধৈ জীৱনত আটাইতকৈ অধিক পৰিশ্ৰম কৰে, কোনো চিন্তা ভাৱনা নকৰাকৈ কেৱল সেই কামতেই লাগি থাকে। গাধৈ নাজানে বাবেহে এনে পৰিণাম ভোগে। আমাৰ সমাজতো তেনে বহু মানুহ আছে যিসকল গাধৰ দৰে কাম কৰে, গোলামৰ দৰে হৈ ৰয়। এনেবোৰ মানুহ যিয়ে নিজৰ কৰ্মক স্বীকৃতি দিব নাজানে তেওঁলোকৰ জীৱনত কেতিয়াও সুখ নাহে। চাণক্য নীতি এক। বনত থকা সকলো পক্ষী আহাৰৰ বাবে চিকাৰ কৰে আৰু কেতিয়াবা কিছুমানে চিকাৰ পায়, কিছুমানে নাপায়। কিন্তু সেই বনতে এনেকুৱা এটা চিকাৰী পক্ষী থাকে যি নেকি কোনোদিনে বিফল নহয়। সেইটো হৈছে ঈগল চৰাই। ঈগল এইবাবেই সফল যে তাৰ প্ৰত্যেকটো চিকাৰৰ সুপৰিকল্পিত পৰিকল্পনা থাকে। ঈগলে চিকাৰ দেখাৰ লগে লগে আক্ৰমণ নকৰে, তাৰ দৃষ্টি চিকাৰৰ ওপৰত থয়। সি ঘণ্টাৰ পিছত ঘণ্টা ধৰি চিকাৰটোকে নিৰীক্ষণ কৰি থাকে আৰু ৰণনীতি প্ৰস্তুত কৰে। অৱশেষত সমস্ত বল প্ৰয়োগ কৰি সেই চিকাৰটোৰ গাত এনেদৰে আক্ৰমণ কৰে যে চিকাৰ ঈগলৰ মুখত অতি সহজে আহি পৰে। ঠিক সেইদৰে জীৱনত সফলতা লাভ কৰিবলৈ হ'লে মানুহে ধৈৰ্য তথা বুদ্ধিমত্তাৰে এটা ভাল পৰিকল্পনা তথা ৰণনীতি তৈয়াৰ কৰি ল'ব লাগে। সময়ত নিজৰ লক্ষ্যত চিকাৰী ঈগলৰ দৰে জঁপিয়ালে সফলতা নিশ্চয়কৈ হাতৰ মুঠিলৈ আহিব। চাণক্য নীতি দুই। চাণক্যই কয় বনৰ ৰজা সিংহ প্ৰায় গুৱাহাটী থাকে, কিন্তু চিকাৰলৈ গ'লে বিফল হৈ ঘূৰি নাহে। নিজৰ সমস্ত বল প্ৰয়োগ কৰি চিকাৰ কৰে। চিকাৰ সৰু হ'লে যে আধা বল প্ৰয়োগ কৰিব তেনে নহয়। চিকাৰ শহাপহু হ'লে চিকাৰত কেতিয়াও ভিন্নতা নেদেখুৱায়, সম্পূৰ্ণ বল লগাই জঁপিয়াই পৰে। ঠিক সেইদৰে মানুহেও কৰ্ম কৰোঁতে একান্ত মনেৰে 100% দিব লাগে। তেনে কৰিলে জীৱনত কেতিয়াও উভতি চাব নালাগে, অসীম সফলতা লাভ কৰিবই। চাণক্য নীতি তিনি। এডাল সাপে নিজৰ বিষ তথা সুজৰ গতি আনক জানিবলৈ নিদিয়ে। সাপে কেতিয়াও নিজৰ শক্তি আনক নেদেখুৱায়। প্ৰয়োজনত কিন্তু সমস্ত শক্তি প্ৰয়োগেৰে যুঁজে, যাৰ বাবে পৃথিৱীৰ সকলো লোকেই সাপক ভয় কৰে। যিকোনো সময়ত শক্তি প্ৰদৰ্শন নকৰাটো দুৰ্বলতা নহয়, কিন্তু উপযুক্ত সময়ত উভতি চাব নালাগে। পৃথিৱীৰ সকলো মানুহৰ কিবা নহয় কিবা দুৰ্বলতা থাকে, কিন্তু দুৰ্বলতাসমূহ বাদ দি যিজনে সফলতা মূলধন হিচাপে লয় আগবাঢ়ে, সেইজনে এদিন এই পৃথিৱীত ৰজাৰ দৰে থাকে। এই পৃথিৱীত মানুহৰ দুৰ্বলতাসমূহ আঁতৰাই নিজৰ দক্ষতাসমূহৰ ওপৰত গুৰুত্ব দিলেই আমি সকলোৱে আগুৱাই যাব পাৰিম। চাণক্য নীতি চাৰি। কোনো লোকে জন্মতে প্ৰতিভাধৰ হৈ নাহে, নিজৰ বিচাৰ বুদ্ধি সততাৰ জৰিয়তেহে দুপে দুপে উন্নতিৰ জখলাত বগাই যায়। যেতিয়ালৈকে আমি নিজৰ প্ৰতিভা বিকাশ কৰিবলৈ কঠোৰ পৰিশ্ৰম নকৰোঁ তেতিয়ালৈকে গোলামৰ দৰে জীৱন কটাব লাগিব। যেতিয়াই অধ্যাৱসায়ৰ জৰিয়তে কৰ্মত যুঁজিম তেতিয়াৰ পৰাই জীৱনটো ৰজাৰ দৰে কটাব পাৰিম। এটুকুৰা সোণৰ মূল্য তেতিয়াহে পৰে যেতিয়া সোণাৰী এটা কাটি কুটি অলংকাৰৰ ৰূপ দিয়ে। প্ৰিয় দৰ্শক, আপোনালোকলৈ চাণক্য নীতি আগবঢ়ালোঁ। আপোনালোকেও চাণক্য নীতি পালন কৰি জীৱনত সুখী হওক।